Hati akibat pembangunan manusia dunia. Ini pernah putih nanti. Mudah kau tumpulun media juga. Aduh. Yaitu Hamsondo Sotro Madhyamik Bidyalayor Prekhagrihot Amar Majuli Egoraki Sambhabonamoy Sahitya Hebi Srimati Ripa Dolakakhoriyar Jibon Trishnar Himona Shirshok Ekhoni Uponyas Unmochito Hoise Ei Uponyasakhonot Moi Ongshogrohon Koribole Pai Asolote Bhal Paisu Moi Kebatao Karonot Bhal Paisu Prothom Kotha Hol যে জীৱনৰ যিটো মধুৰতম যৌৱন কাল সেই যৌৱন কালত ৰিপাই কিবা স্বৰূপে তেওঁৰ দৃষ্টি শক্তি হেৰুৱাই পেলাইছে কিন্তু দৃষ্টি শক্তিহীন হলেও ৰিপাৰ যিটো অন্তৰদৃষ্টি সেইটো যে অতি প্ৰখৰ বা অতি যে শক্তিশালী তাৰেই প্ৰমাণ দাঙি ধৰি তেওঁৰ আজি যিখন জীৱন তৃষ্ণাৰ সীমনা এখন তেওঁ লিখি উলিয়াইছে আৰু এখন অবশ্য পঠিতব্য উপন্যাস হিচাপে ৰাজে গ্ৰহণ কৰিব বুলি আমি বিশ্বাস কৰিছো অনুভৱ খুবেই সুন্দৰ কিয়নো বহুত দিনে এটা সপোন আচলতে পূৰ হৈছে আৰু মোৰ সহযোগী আমাৰ কাষত আছে যাক মই গাৰ লগৰ চা বুলি অভিহিত কৰোঁ প্ৰতিটো অনুষ্ঠানতে গতিকে সহযোগীয়ে এনেকৈ সহযোগিতা কৰি থাকিলে আগলৈ আৰু হয়তো গ্ৰন্থ সৃষ্টি কৰি যাম বুলি ভাবিছোঁ আৰু ভাল লাগিছে আজি খুব পবিত্ৰ দিন আৰু সকলো নিমন্ত্ৰণ শিল্পী নিমন্ত্ৰিত শিল্পী ইয়াত উপস্থিত হৈছে মোৰ খুবেই ভাল লাগিছে আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ